কাজিরঙা লেতেরা হৈছে। বিগত এসপ্তাহ পূর্বে পর্যটকৰ বাবে মুকলি কৰি দিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ৰাষ্ট্ৰীয় উদ্যানখন মুকলিৰ এসপ্তাহৰ পিছতেই কিন্তু এতিয়া কাজিৰঙাত কৰ্দৈজ্যময় পৰিৱেশ। স্থানীয় বিজেপি বিধায়ক মিনাল শইকীয়াৰ এটা টুইট, তাৰ পিছতেই পৰ্যটন বিভাগত হোৱা দোৱা। টুইটটোত মিনাল শইকীয়াই লিখিলে, কাজিৰঙাৰ প্ৰাণকেন্দ্ৰস্বৰূপ কহৰা চাৰিআলিৰ কৰ্দৈজ্যময় পৰিৱেশে দেশী বিদেশী পৰ্যটকৰ মনত বেয়া প্ৰভাৱ পেলায়। অপৰিকল্পিতভাৱে পেলোৱা জাবৰ জোঁথৰসমূহ আঁতৰাই নিবলৈ পৰ্যটন বিভাগে আজি পৰ্যন্ত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বিধায়ক মিনাল শইকীয়াৰ। লগতে টুইটটোত বিধায়কগৰাকীয়ে উল্লেখ কৰিলে, অসম বিধানসভাৰ মজিয়াতো সেই প্ৰসংগটো তেওঁ উল্লেখ কৰাৰ কথা। বিজেপি বিধায়ক মিনাল শইকীয়াৰ এই বিস্ফোৰক অভিযোগৰ পাছতেই কাউণ্টাৰ দিলে পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। চালে বেৰে কোবাই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ক'লে, স্থানীয় বিধায়ক হিচাপে মিনাল শইকীয়াই কথাটো আমাক দৃষ্টিগোচৰ কৰিছে, সেইটো আমি ভাল পাইছোঁ, কিন্তু সকলো কাম আমাৰ আওতাত নপৰে। নিশ্চয়কৈ মিনাল শইকীয়া ডাঙৰীয়া এজন পাব্লিক ৰিপ্ৰেজেণ্টেটিভ, আৰু পাব্লিক ৰিপ্ৰেজেণ্টেটিভৰ ডিউটিটো হ'ল যে তেওঁৰ অঞ্চলত যদি কোনো কথা মন্ত্ৰী বা চৰকাৰক দৃষ্টিগোচৰ কৰিবলৈ এইটো দেখুৱাটো দ্বিতীয়, তাক আমি নিগেটিভ চেঞ্চেৰে ল'ব নালাগে, আৰু তেওঁ ডিউটিটো কৰিছে। আৰু নিশ্চয়কৈ যোনে কাজিৰঙাৰ এডমিনিষ্ট্ৰেশ্যনৰ বিষয়টো বুজি নাপায়, কোনোবাই সেইটো টুৰিজিমক ক'ব, কোনোবাই ফৰেষ্টক ক'ব, কাৰণ কাজিৰঙাৰ গোটেই বস্তুটো এনেকুৱা নহয় যে কিছু এৰিয়া ফৰেষ্টে চায়, কিছুমান বস্তু আমি টুৰিজিমে চাওঁ। ইণ্টাৰনেল যিটো কাজিৰঙাৰ ভিতৰৰ এৰিয়া, তাত টুৰিজিমৰ একো নাথাকে, টুৰিজিমে আমি তাত কোনো এক্টিভিটি নকৰোঁ। আৰু সেইকাৰণে বহুত মানুহে ভাবে যে কাজিৰঙা মানে টুৰিজিম, কাজিৰঙা মানে টুৰিজিমৰ লগত ৰিলেটেড, আৰু এইটোও নহয় যে টুৰিজিমে তাক লক্ষ্য কৰিব নালাগে, এইটোও নহয়। গতিকে মই ভাবোঁ যে এয়া হ'ল আমাৰ এটা সকলোৰে এফৰ্ট, কিন্তু এটা কথা ঠিক যে কাজিৰঙা মানে অকল অসম বা ভাৰতবৰ্ষৰে নহয়, বিশ্বৰ এখন প্ৰসিদ্ধ অঞ্চল, আৰু আজিৰ তাৰিখতো কাজিৰঙাৰ টুৰিষ্ট ফ্ৰেণ্ডলি এনভাইৰনমেণ্টক লৈ সকলোৱে প্ৰশংসা কৰি যায়। মই কিন্তু এটা প্ৰশ্ন হয়, কাজিৰঙাখন চাফা কৰি ৰখাৰ দায়িত্ব কাৰ? কিয় কাজিৰঙাৰ প্ৰতিটো দিশ পৰ্যটন বিভাগৰ আওতাত নপৰে? মনোমোহা কাজিৰঙাখন লেতেৰা হৈ থকাটো হয়তো কোনো অসমবাসীয়ে নিবিচাৰিব। এতিয়া সকলোৰে এটাই দাবী, মিনাল শইকীয়াই কাজিৰঙাৰ যি লেতেৰা পৰিৱেশৰ কথা উল্লেখ কৰিছে, অতি শীঘ্ৰেই চাফ কৰক কাজিৰঙাৰ কহৰাৰ সেই কদৰ্যময় পৰিৱেশ। কাৰণ হাজাৰ হাজাৰ দেশী বিদেশী পৰ্যটক প্ৰতিটো বছৰত আহে কাজিৰঙালৈ।